একো বুকা সুকা লগা ড্রেস আৰু পিনি থাকিব নোৱাৰো সবে ইমান ভাল ভালকে আহিছে অকল আমি কেটা মানে একদম গুটে গায়ে গায়ে বুকা লগা এনেকৈ কৈ কৈছো অকল এটা শব্দতে বহুত ভাল লাগিছে কি কি হৈছে আজি কৈ দিয়া ভালেই লাগিছে আৰু গুড মৰ্ণিং এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল নমস্কাৰ মই উদীপ্ত আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল আৰু লগতে ফেচবুক পেজলৈ স্বাগতম জনাইছোঁ তো গাইজ আজি ৰাতিপুৱাই পুৱাই মই ব্লগিং ষ্টাৰ্ট কৰি দিলোঁ আৰু এতিয়া বাজিছে 6:30 আৰু মই 7:30 বজাৰ আগতে মই ওলাই যাম কাৰণ আজি আমাৰ কলেজত আছে কলা মেলা কলেজত কালচাৰ ৰেলী হ'ব কালচাৰ ৰেলীৰ পিছত আকৌ মানে সকলো ষ্টুডেণ্টে যিখিনি হাতৰ কাম বনাইছিলে মানে যোনখিনি ক্ৰাফ্টৰ কাম কৰিছিলে বা আৰ্টৰ কাম কৰিছিলে সেইখিনি মানে ষ্টল বহিব আৰু সেইখিনি মানুহে কিনিবলৈ আহিব বা চাবলৈ আহিব তো বহুতো প্ৰগ্ৰেম হ'ব আজি তো ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিছোঁ আৰু গোটেইখিনি নোৱাৰিলেও যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিম তো সাংস্কৃতিক শোভাযাত্ৰাত মই হৈছোঁ মাছমৰীয়া আৰু মাছমৰীয়া এইবিলাক মানে বেগত কাপোৰ সোমাই আছে দুযোৰ তিনিযোৰ কাপোৰ নিবলগীয়া হৈছে কাৰণ মাছমৰীয়া যোনটো ড্ৰেছ সেইটোতো গোটেই দিনটো পিন্ধি থাকিব নোৱাৰোঁ তো মাছমৰীয়া ড্ৰেছটো লৈ লৈছোঁ আৰু এটা পিছত পিন্ধিবলৈও ড্ৰেছ লৈ লৈছোঁ আৰু এটা পিন্ধি যাম চ' চাই থাকক ভিডিঅ'টো খুব বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' গাইজ মই ৰুমৰ পৰা ওলালোঁ আৰু এতিয়া গৈ আছোঁ জয়ানগৰ পাবগৈ নালাগে একচুৱেলি বেলতলা তিনিআলিৰ পৰা গৈ হোটেল টকিঅ' টাৱাৰ বুলি আছে হোটেল টকিঅ' টাৱাৰৰ ওচৰলৈ যাব লাগিব তাতে জাকৈ খালৈ জাল কি পাওঁ মাছ ধৰা সঁজুলি তো সেইখিনি লৈ আকৌ ডাইৰেক্ট কলেজ যাব লাগিব তো ওলাই আহিলোঁ এতিয়া ৰুমৰ পৰা এতিয়া বাজিছে 7:30 আৰু 7:30 ওলাম বুলি কৈছিলোঁ 7:30 ওলাইছোঁ আৰু এতিয়া যাওঁ চাওঁ কি কি পাওঁ আপোনালোকক দেখুৱাই যাম আজি কি কি হয় তো চাই থাকক ভিডিঅ'টো বৃহস্পতিবাৰ বেলতলা বজাৰ বহিব পূৰা ফ্ৰেছ ফ্ৰেছ শাক পাচলি আনি এইখন মানে বিৰাট ডাঙৰ বজাৰ বেলতলাত বৃহস্পতিবাৰ আৰু দেওবাৰে বহে বহুত ডাঙৰ বজাৰ একদম বেলতলা তিনিআলিৰ পৰা জয়ানগৰলৈকে বহে Oh,
এতিয়া পুরা ভিড় যোনবোৰ হাতৰ বস্তু বনোৱা হৈছিলে সেইবোৰ ইয়াত বিক্ৰী কৰি আছে আৰু এইবিলাক আমি ৰেলীৰ পৰা আহিলোঁ এতিয়া কৰি আহি এয়া বহুত মানুহ সম্রাট কেনেকুৱা লাগিছে ফিলিং তোমাকে বনাইছো কাক বনাম কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে আজি কলেজত ইমান মানুহৰ মাজত মই আপোনালোকক দেখুৱাম মই কি ৰূপত আছো চাই থাকক কোৱা ভাল লাগিছে অকল এটা শব্দতে বহুত ভাল লাগিছে কি কি হৈছে আজি কৈ দিয়া ভালেই লাগিছে আৰু বঢ়িয়া এখেতৰ বোলে ভাল লাগিছে আৰু চাওঁ বাকীবোৰ ভাল লাগিছে নে বেয়া লাগিছে ৰেলী হৈ গ'ল ৰেলীৰ সময়ত মই কৰিব নোৱাৰিলোঁ ভিডিঅ' কাৰণ মই নিজে আছিলোঁ তো এইটো মোৰ গোটেই বোকা চোকা লগাই মানে মাছমৰীয়া ফটো চটো এড কৰি দিম আৰু ৰেলীত বাকীবোৰে যিবোৰ ভিডিঅ' কৰিছে সেইখিনিও এড কৰি দিম চাব মই কৰিব নোৱাৰিলোঁ কাৰণ মই সেই সময়ত মই ফোনেই মানে ফোন ইউজে কৰা নাছিলোঁ তো ৰেলী গৈ আহিলোঁ বশিষ্ঠ পৰা এফালে পাটৰকুচি হৈ আকৌ বশিষ্ঠ মন্দিৰলৈকে তো এতিয়া যাওঁ এইবোৰ চেঞ্জ কৰি লওঁ গোটেই বোকা চোকা লগাই মাছমৰীয়া ড্ৰেছত আছোঁ এতিয়া চেঞ্জ কৰি পিছৰখিনি আপোনালোকক দেখুৱাই আছোঁ কলেজত প্ৰগ্ৰেম হৈ আছে পিছৰখিনি আপোনালোকক দেখুৱাই আছোঁ চাই থাকক এতিয়া মই গৈ আছোঁ আমাৰ লগৰ এটা ৰুমলৈ তাতে চেঞ্জ কৰি ল'ম এইবোৰ বোকা চোকা লগা ড্ৰেছ আৰু পিন্ধি থাকিব নোৱাৰোঁ চবেই ইমান ভাল ভালকৈ আহিছে অকল আমি কেইটামানে একদম গোটেই গায়ে চায়ে বোকা লগাই তেনেকৈ গৈ গৈছোঁ এতিয়া চেঞ্জ হৈ একদম কমপ্লিটলি বেলেগ এটা লুকত আহিম চাফা হৈ ল'লোঁ ফ্ৰেছ হৈ ল'লোঁ এতিয়া গৈ আছোঁ আকৌ কলেজ
আমি আছো এতিয়া স্টেজৰ ওপৰত মানে এনে চাইছো আৰু কেনেকুৱা লাগে স্টেজৰ ওপৰত পাইনটো আমাৰ কাইলৈ একো প্ৰগ্ৰাম নাই তাই আছে সুমি আমাৰ নাই তো এনে আৰু চাইছো আৰু এংকৰিং কৰি চাইছিলোঁ অলপ কেনেকুৱা লাগে তো সেয়াই ৰেলীৰ সেইখিনি মই বেলেগে যদি কৰিছে ভিডিঅ'খিনি যদি পাওঁ সেইখিনি এড কৰি দি দিম আৰু এনেকৈ পাৰ কৰি আছোঁ আজিৰ দিনটো আজি মানে ইমান বেছি একো প্ৰগ্ৰেম নাছিলে কালচাৰেল ৰেলী আছিলে আৰু কলা মেলা যোনখিনি বিক্ৰী হৈছে যোনখিনি বস্তু সেইখিনিয়ে আজি প্ৰগ্ৰেম ইমানখিনিয়ে মিটিং চিটিং আজি একো হোৱা নাই তো এয়া ষ্টেজ বনাই আছে আধা বনোৱা হৈ আছে তো কাইলৈহে কমপ্লিট হ'ব কাইলৈ কি কি প্ৰগ্ৰেম হয় মই এইটো ব্লগত নিদিওঁ মই পাৰ্ট টু বনাম দুটা ভিডিঅ' বনাম তো পাৰ্ট টুত আপোনালোকে চাবলৈ পাব কাইলৈ প্ৰগ্ৰেমবোৰ কোনে কোনে কি কি নাচে কি কি গায় চাই থাকক এতিয়া এই ভিডিঅ'টো চাই থাকক আৰু ইটো কাইলৈ ভিডিঅ'টো মই পাৰ্ট টুত দেখাম মিছ সুমি বনিয়া এণ্ড মিষ্টাৰ উদীপ্ত শইকীয়া হাতে বাড়ি থাকবে।